নমস্কাৰ জনাইছোঁ সকলোকে আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। বহুদিন ভিডিঅ' কৰা নাই আৰু আজি ভাবিলোঁ আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহোঁ। খুবেই এটা ইনফৰ্মেটিভ আচলতে ভিডিঅ' মই আজি দেখিলোঁ আৰু তাৰপিছতে ভাবিলোঁ যে মই কথাটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। নিউজতো আমি এই কথাটো আজি প্ৰকাশ কৰিছিলোঁ। এই কথাটো হৈছে শীঘ্ৰে বাৰু বন্ধ হৈ যাব নেকি ফেচবুক, হোৱাটছআপ বা ইনষ্টাগ্ৰাম, এই যিসমূহ অনলাইন প্লেটফৰ্ম আছে বা সামাজিক মাধ্যম আছে যিসমূহ আমি সদায় ব্যৱহাৰ কৰোঁ, দৈনন্দিন জীৱনৰ আমাৰ এটা অপৰিহাৰ্য অংগ হৈ গৈছে। গতিকে এই এপসমূহ বন্ধ হৈ যাব পাৰে নেকি বা কিয় বন্ধ হৈ যাব বা কেতিয়া বন্ধ হৈ যাব, এনে কিছু প্ৰশ্ন নিশ্চয় আপোনাৰ মনলৈ আহিছে আজিৰ দিনটোত, যিহেতু নিশ্চয় আপুনি এই বাতৰিটো প্ৰত্যক্ষ কৰিছে যে বন্ধ হৈ যাব পাৰে এইসমূহ প্লেটফৰ্ম। কিন্তু কিয় বন্ধ হৈ যাব? বন্ধ হৈ যোৱাৰ কাৰণটো হৈছে ChatGPT। ChatGPT বুলি এটা নতুনকৈ সামাজিক মাধ্যম এটা সৃষ্টি হ'বলৈ গৈ আছে। ইতিমধ্যে সৃষ্টি হৈছে, 2022ৰ নৱেম্বৰৰ পৰাই তেওঁলোকে কাম কৰিছে বা ইয়াৰ পূৰ্বে 2020ৰ পৰাও তেওঁলোকে কাম কৰিছিলে, কিন্তু নৱেম্বৰৰ 2022ৰ পৰা তেওঁলোকে কাম কৰিছে। অফিচিয়েলি তেওঁলোকে লঞ্চ কৰা নাই কিন্তু তেওঁলোকে কাম কৰি আহিছে আৰু তেওঁলোকে এই যি ফেচবুক আছে, ইনষ্টাগ্ৰাম আছে বা হোৱাটছআপ আছে এইসমূহৰ বাবে এতিয়া এটা শংকাৰ কাৰণ হৈ পৰিছে, তেওঁলোকে এই এপসমূহ বন্ধ কৰি দিব পাৰে। প্ৰথমতে ক'ব বিচাৰিছোঁ যে ChatGPTটো আচলতে কি। ChatGPTটো হৈছে, চাটটো আমি সকলোৱে জানো, আমি বাৰ্তাৰ আদান প্ৰদান কৰোঁ, সেইটোৱে হৈছে আমাৰ চাটিং কৰা বুলি যোনটো কয়। GPTটো হৈছে জেনেৰেটিভ প্ৰি-ট্ৰেইনড ট্ৰেন্সফৰ্মাৰ। তেওঁলোকক প্ৰি-ট্ৰেইন কৰা হয়, তেওঁলোকক পূৰ্বতে সম্পূৰ্ণভাৱে ট্ৰেইন কৰি সাজু কৰি ৰখা হয়, তাৰপিছত ChatGPTয়ে কাম কৰিব। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ দৰেই হয়। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথাও আমি সকলোৱে জানো। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে যিদৰে সকলোবোৰ কাম আপোনা আপুনি কৰিব পাৰে, ধৰক মই যদি এতিয়া এলেক্সাৰ কথা কওঁ, আমি সকলোৱে কওঁ এলেক্সাক গান এটা বজাই দিবলৈ কওঁ, ৱেডাৰ ৰিপৰ্ট সোধোঁ, গতিকে এলেক্সাৰ দৰে যিসমূহ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে, আইফোনতো আমি সকলোৱে যিহেতু আমি ভইচ দি আমি যি নথি আমি বিচাৰোঁ ভইচেৰে আমি নথি বিচাৰিব লাগে, ঠিক সেইদৰে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ দৰে হ'ব এই ChatGPT। কথাটো হৈছে এতিয়া ChatGPTটোৱে কেতিয়াৰ পৰা এই ফেচবুক, ইনষ্টাগ্ৰাম বা হোৱাটছআপ এপসমূহ বন্ধ কৰিব পাৰিব, সেইটো যদি ক'বলৈ হয়, মই যিখিনি ষ্টাডি কৰিছোঁ প্ৰায় 2030 চন, 2030 চনৰ পৰাহে হয়তো এইটো কাৰ্যকৰী হ'ব পাৰে। এতিয়া যিহেতু তেওঁলোকে অফিচিয়েলি লঞ্চ কৰা নাই, তেওঁলোকৰ এতিয়া পৰীক্ষামূলক কামসমূহ চলি আছে, গতিকে 2030ত তেওঁলোকৰ যদি এই যি প্লেনিং, এয়া যদি তেওঁলোক ছাকচেছ হয়, সফল হয়, তেনেহ'লে 2030ৰ পৰা হয়তো সঁচাকৈ নাথাকিব পাৰে ফেচবুক, ইনষ্টাগ্ৰাম বা হোৱাটছআপ। গতিকে এইসমূহ আজি ChatGPT বৰ্তমান সকলোৱে শুনিছে, শেহতীয়াকৈ যথেষ্ট চৰ্চা লাভ কৰিছে। ChatGPTয়ে ইতিমধ্যে টুইটাৰৰ ওপৰত তেওঁলোকে কিছু পৰীক্ষামূলক কাম চলাইছে, তাত কিন্তু তেওঁলোক সফল হৈছে বুলি খবৰ লাভ কৰা হৈছে। ChatGPTটোৱে এতিয়া কি ধৰণে কাম কৰিব? ধৰক আপুনি কোনোবা এজন ডাঙৰ মানুহেই হওক কওক বা এষ্টাব্লিছ কোনোবা মানুহৰ কথাই কওক, ধৰক আপুনি এতিয়া আম্বানীৰ কথা কওক, ৰাহুল গান্ধীৰ কথা কওক, নৰেন্দ্ৰ মোদীৰ কথা কওক, আপুনি যদি কয় মই তেওঁৰ বিষয়ে জানিব বিচাৰিছোঁ, তেনেহ'লে ChatGPTয়ে আপোনাক মুহূৰ্ততে তেওঁৰ বিষয়ে কৈ দিব। কিন্তু বৰ্তমানলৈকে ChatGPTয়ে অডিঅ' বা ভিডিঅ'ৰ জৰিয়তে ক'ব নোৱাৰে, বৰ্তমান কেৱল তেওঁলোকে লিখা যিখিনি কথা সেইখিনিহে ক'ব পাৰে। ভৱিষ্যতে কেনেকুৱা হ'ব ChatGPT? ChatGPTয়ে আপুনি যদি কয় যে মোৰ ওজন কিমান বা মোৰ ওজন কিমান হোৱা উচিত, ChatGPTয়ে আচলতে সকলোবোৰ তথ্য সংগ্ৰহ কৰিব, সকলোবোৰ তথ্য সংগ্ৰহ কৰি ৰাখিব আৰু সেই তথ্যসমূহ আপুনি কোৱাৰ লগে লগেই ChatGPTয়ে উলিয়াই দিব পাৰিব। বা আপুনি যিদৰে এতিয়া ফেচবুক, ইনষ্টাগ্ৰাম বা হোৱাটছএপ হওক আমি যিদৰে চেটিং কৰোঁ, সেই সকলোবোৰ পিছত আপুনি কোৱাৰ লগে লগে আপুনি নিলিখিলেও হ'ব যে মই কোনখন উপন্যাস ভাল পাওঁ, ChatGPTয়ে লগে লগে কৈ দিব। তেনেধৰণে আপুনি সকলোবোৰ প্ৰশ্ন আপুনি সুধিব পাৰিব বা আপোনাৰ যিমানখিনি তথ্য আছে সকলোবোৰ ChatGPTয়ে সংগ্ৰহ কৰি থ'ব আৰু তাৰপিছতেই ChatGPTয়ে সেইখিনি আপুনি যেতিয়াই প্ৰয়োজন হয় যেতিয়াই ক'ব, সেইদৰে আপুনি ChatGPTয়ে আপোনাক উলিয়াই দিব সকলোবোৰ তথ্য আৰু ক'ব পাৰিব। আৰু ChatGPTৰ যদি কষ্টিঙৰ কথা কওঁ, হয়তো গুগলতকৈ কিন্তু কষ্ট বেছিও হ'ব পাৰে বা কমো হ'ব পাৰে, আৰু যিহেতু গুগলত আমি বৰ্তমান খুব কম খৰচতে সকলোবোৰ ইণ্টাৰনেটত আমি উপলব্ধ লৈছোঁ, কৰিব পাৰিছোঁ, কিন্তু পিছলৈ ChatGPTৰ ক্ষেত্ৰত কি কি হ'ব সেয়া কিন্তু পৰৱৰ্তী পৰ্যায়তহে গম পোৱা যাব। আৰু বৰ্তমান যিহেতু তেওঁলোকৰ পৰীক্ষামূলকহে কাম কাজসমূহ চলি আছে, অফিচিয়েলি লঞ্চ কৰা নাই, গতিকে হাতত কিছু সময় আছে, কিন্তু ChatGPT যদি প্ৰকৃততে লঞ্চ হ'বলৈ হয় অফিচিয়েলি, তেনেহ'লে কিন্তু ইনষ্টাগ্ৰাম হওক, ফেচবুক হওক বা হোৱাটছএপ হওক, এই যিসমূহ ছ'চিয়েল মিডিয়া বা এই যিসমূহ প্লেটফৰ্ম, সেইসমূহ কিন্তু সঁচাকৈ নোহোৱা হৈ যাব পাৰে, বন্ধ হ'ব পাৰে, আপুনি এইসমূহ ইউজ কৰাৰ পৰা বঞ্চিত হ'ব পাৰে। কিন্তু নতুনকৈ আহিব ChatGPT। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। ধন্যবাদ।